और इसलिए सिर्फ त्रिपुरा नहीं, पूरे देश का ये पवित्र स्थान माना जाता है। यहां पर and ever battle for the states aru meghalar khobor janabole loiso tungot meghalar bidhan sabha nirbachonor prochar sabha bjpr pejot ebar trinamool congresse ohomor bhumit ohomiate meghalar nirbachoni prochar cholaise helicopter noi nirbachoni prochar cholaise mukul sangmai ohomor bhumit meghalaya nirbachonor babe trinamool congresse prodarshon korise shakti meghalar prakton mukhyamantri mukul sangmar netrittot meghalaya bakie ebar notunotto bicharise NPP আৰু বিজেপিক চ্যালেঞ্জ দি মুকুল সাংমাই সৰকাৰ গঠন কৰিব বুলি হুংকাৰ দিছে। মাত্ৰ এবছৰ পূৰ্বে মেঘালয় তৃণমূল কংগ্ৰেছ আৰম্ভ হৈছিল। জনতাৰ সেৱা কৰাৰ বাবে সাংবিধানিক নিয়ম হিচাপে তৃণমূল কংগ্ৰেছৰ জৰিয়তে তেওঁ চৰকাৰ গঠন কৰিব বিচাৰে বুলিও মন্তব্য কৰে। বিগত সময়ছোৱাত NPP চৰকাৰখনে মেঘালয়ৰ বাবে কেইবাটাও বদনাম অনা বুলি কৈ সেই বদনামসমূহ তেওঁ মচি পেলোৱাৰ চেষ্টা চলাব বুলিও কয়। আনহাতে ৰাজ্যখনৰ ৩ লাখ যুৱক যুৱতীক চাকৰি দিব বুলি প্ৰতিশ্ৰুতি দি বিভিন্ন ধৰণে পৰিয়ালসমূহক আৰ্থিক সকাহ দিয়াৰো প্ৰতিশ্ৰুতি দিয়ে। এটো ইন্টাৰেস্টিং এতিয়া ইয়াত বেলেগৰ লগত কন্টেস্ট হে নংপত বেলেগৰ লগত কন্টেস্ট হে আমাৰ জায়ন্তি হিলছত বেলেগৰ লগত কন্টেস্ট ইন সাম পাৰ্টস অফ খাসি হিলস এনপিপিৰ নাম ক'লে মানে পাব্লিকে খং কৰে হেই এনপিপিৰ কথা নকোৱা এনেকা গম পাইছে না দোকানত এনেকা দোকানত কোনেবা এনপিপিৰ গল্প কৰিলে কয় হেবিলাক মানুহ গল্প নকৰা ইয়াত হেবিলাক আৰু তাৰ লগত আৰু কিবা এডজেক্টিভ আছে ৰে কিবা এডজেক্টিভ গম পাইছে না দেখক ডেমোক্ৰেসি অফ দ্য পিপল বাই দ্য পিপল ফৰ দ্য পিপল অফ দ্য পিপল বাই দ্য পিপল ফৰ দ্য পিপল কিমান বেষ্ট ফৰ্ম অফ গভৰ্নেন্স ইয়াতকৈ আৰু ভাল ছিষ্টেম অফ গভৰ্নেন্স নাই সেইটো কাৰণে তো ডেমোক্ৰেচিৰ কাৰণে ফাইট কৰি আছে মানুহ বলিদান দি আছে আজি যেটো হৈ আছে এইটো ডেমোক্ৰেচি নহয় আমাৰ যিমানখিনি লৰা ছোৱালী আছে চাকৰিৰ কাৰণে একদম অধৈৰ্য হৈ আছে তেওঁক বঞ্চিত কৰিছে বঞ্চিত যিমানখিনি চাকৰি আছে ভ্যাকেন্ট এইবিলাক দিয়া নাই হে লুবি নেকি পইচাৰ কাৰণে হাজাৰ হাজাৰ পোষ্ট ভ্যাকেন্ট আছে হেতু এপইণ্টমেণ্ট দিলে তো চাকৰি কৰা মানুহক তো বেতনটো দিব লাগিব নহয় হেতু বেতনটো দিবলৈ তোমাৰ মানে কষ্ট হৈ আছে আৰু কিনা পইচাটো ৰিলিজ কৰিবলৈ হেতু সমাজদাৰক লে ইশাৰাই কাফি হ্যাঁ গরিবর যেটু পয়সা যাব লাগে হাতত হেতু দিয়া নাই এনপিপি ইউডিপি আৰু টিএমসি বিজেপিৰ পুতলা আখ্যা জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ নিৰ্বাচন মুখৰ মেঘালয়ত উপস্থিত হৈ জয়ৰাম ৰমেশে এক সংবাদ মেলত কৈছে যে কংগ্ৰেছে পাহাৰীয়া ৰাজ্যখনত দুৰ্নীতি আৰু নিবনুৱা সমস্যাৰ বিৰুদ্ধে যুঁজ কৰি আছে বিজেপি এনপিপি ইউডিপি আৰু টিএমসিৰ অপবিত্ৰ মিত্ৰতাই মেঘালয়ৰ পৰিচয় বিলুপ্ত কৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে লগতে তেওঁ কৈছে যে মেঘালয়বাসীয়ে এই ষড়যন্ত্ৰৰ বিৰুদ্ধে আগন্তুক নিৰ্বাচনত ঐক্যবদ্ধ হ'ব লাগিব দেশৰ বিভিন্ন ৰাজ্যত বিজেপিৰ পুতলা দল আছে বুলি মন্তব্য কৰি জয়ৰাম ৰমেশে এইবাৰ নিৰ্বাচনে মেঘালয়ৰ ভাগ্য নিৰ্ধাৰণ কৰিব লাগিব বুলিও কয় In the last 5 years, we have had a government of the MDA, by the MDA, for the MDA. This is the Money Development Alliance. The alliance partners have taken a temporary divorce for the purpose of elections and are claiming to be fighting as independent parties. But let nobody be fooled. The NPP, the UDP, and the BJP are all part and parcel of the same package. So the first fight that the Congress is fighting in this election is a fight against corruption. The extraordinary coal scam, the continuation of the inhuman বিজেপিৰ সমান্তৰালকৈ ত্ৰিপুৰাত ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছেও বাও শক্তিৰে মিত্ৰতা কৰি ত্ৰিপুৰাত বিজেপিৰ পৰা উদ্ধাৰৰ ৰণকৌশলৰে প্ৰচাৰ অভিযানত নামিছে এতিয়া কংগ্ৰেছ বিগত ৩ দিনত ১০খনৰো অধিক বিশাল জনসভা অনুষ্ঠিত কৰি বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে কংগ্ৰেছৰ নেতা উত্তৰ পূবৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা ত্ৰিপুৰাত উপস্থিত হৈ চলাইছে তেওঁলোকে প্ৰচাৰ অভিযান আজিৰে পৰা ৪ দিন ধৰি ত্ৰিপুৰাত প্ৰচাৰ অভিযান চলাবলৈ উপস্থিত হৈছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উল্লেখ্য যে এবাৰ টিপ্ৰামথাৰ উত্থানৰ পিছত বিশেষ আকৰ্ষণীয় হৈ পৰিছে ত্ৰিপুৰাৰ বিধানসভা নিৰ্বাচন আৰু মাত্ৰ অলপ সময় আগৰতলাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ ৰোড শো শাহৰ 12 কিলোমিটাৰ ৰোড শোৰ বাবে হাজু বিজেপিৰ নেতাকৰ্মী ঢাক ঢোল বজাই অমিত শাহক আদৰাৰ ব্যাপক প্ৰস্তুতি যোগেন্দ্ৰনগৰ ৰেলৱে ষ্টেচনৰ পৰা সিটি সেন্টাৰলৈ চলিব অমিত শাহৰ এই ৰোড শো আমি দেখুৱাবলৈ চেষ্টা কৰিছো আপোনাক এড্ৰেছ আৰু অলপ সময়ৰ পাছত কনটেক্টছতে আগৰতলাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ ৰোড শো 12 কিলোমিটাৰ কে ৰোড শো হ'ব হাজু হৈছে ইতিমধ্যে বিজেপিৰ নেতাসকল কৰ্মীসকল ইতিমধ্যে ঢাক ঢোল বজোৱা হৈছে অমিত শাহক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে যোগেন্দ্ৰনগৰ ৰেলৱে ষ্টেচনৰ পৰা সিটি সেন্টাৰলৈ অমিত শাহৰ এই 12 কিলোমিটাৰ জোৰা ৰোড শো চলিব আৰু এই মুহূৰ্তত আমি এই পুনপতীয়া সম্প্ৰচাৰৰ দৃশ্য আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছো তাত আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য উপস্থিত আছে আৰু তেখেতে দেখুৱাইছে সেই পৰিৱেশ ইতিমধ্যে ৰড শ্ব'ৰ বাবে তেওঁ সাজু হৈছে এনেকৈ তেওঁ আহিছে নেতাকৰ্মীসকলক তাত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে দুখনকৈ সভাত তেখেতে অংশগ্ৰহণ কৰিছে সভাত অংশগ্ৰহণৰ পাছত এই ৰড শ্ব'ত তেখেতে অংশগ্ৰহণ কৰিব ৰড শ্ব'ৰ বাবে বহু লোকক সমাগম হোৱা দেখিবলৈ পোৱা গৈছে সমৰ্থকসকলক তাত উপস্থিত হোৱা সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ এই ধৰণে খাস পোছাক পৰিধান কৰি এই 12 কিলোমিটাৰ জোৰা ৰোড শ'ত অংশগ্ৰহণ কৰিব কিছুসময়ৰ পাছতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো এই ধৰণে সাজু হৈছে ৰাস্তাৰ ৰাস্তা সকলোৱে শাৰী পাতি এই ধৰণে সাজু হৈছে নিয়ম শৃংখলা অটুট ৰাখি শৃংখলাবদ্ধভাৱে সকলোকে শাৰী পতা দেখিবলৈ পোৱা গৈছে আৰু সেই পুনপতীয়া সম্প্ৰচাৰৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিলো অলপ সময়ৰ পাছতে আগৰতলাত অমিত শাহৰ 12 কিলোমিটাৰ জোৰা ৰোড শো